কোনো কথাত কেতিয়াও যে তেওঁলোকৰ তেওঁলোকো যাতে কোনো অসুবিধাত নপৰে বা তেওঁলোকে নিদিয়াকৈ এৰাই চলিবও নোৱাৰে আমি আটাইকেইটা কথাই খুব সূক্ষ্মভাৱে চাই আগবাঢ়িব লাগিব টাৰ্গেটৰ গোটেই কথাটোত যদি চাওঁ এই বিষয়টোতে আপুনি কোৱা বিষয়টোতে যে এক্সাইজৰ যি টাৰ্গেট বান্ধি দিয়া হৈছে সেই টাৰ্গেটত লৈ বিভিন্ন কথা এতিয়াও চলি আছে তাৰ লগতে পৰিবহনৰ যিটো টাৰ্গেট ফিল আপ কৰিব লাগে টাৰ্গেট ফিল আপ কৰিব যাওঁতে কোনোবাই হস্পিটেলত পেচেণ্ট হৈ পেলাই ৰাস্তাত ক'ৰবাত ভালকৈ গাড়ীখন লগাই গ'লেও তাৰ তাৰ ক্ষেত্ৰতো টেক্স দিবলগীয়া গতিকে সেইটো ফাইন গতিকে আমি চেষ্টা কৰিব লাগিব যে ফাইন যথেষ্ট কমি যায় আৰু টেক্সটো কোনোপধ্যে ফাঁকি দিব নোৱাৰাকৈ বা এৰাই চলিব নোৱাৰাকৈ আগবাঢ়ো আৰু যিটো ডিচিপ্লিন ডিচিপ্লিনটো নৰখাৰ বাবে যিটো জৰিমনা বা ফাইন সেইটো ডিচিপ্লিনটো কিয় হয় এটা সু পৰিচালনা হ'বলৈ কোনো অঘটন নঘটিবলৈ দুৰ্ঘটনা নহ'বলৈ তাৰ কাৰণে গতিকে সেইটো এটা চেফটি মেজাৰ গতিকে ছেফটি মেজাৰটোত আমি লক্ষ্য ৰাখিব লাগিব যাতে কাকতো ফাইন কৰিব লগা নহয় ফাইন যেতিয়া কমি যাব আমি তেতিয়া ভাবিম যে খুব ভাল ধৰণে বিভাগটো বা ৰাজ্যখন চলিছে হয় ৰাইজৰ যদি সেৱা কৰা হিচাপে যদি চোৱা যায় স্বাস্থ্য বিভাগটো এটা অতি গুৰুত্বপূৰ্ণ বিভাগ আৰু ৰাইজৰ সেৱা কৰিব পাৰি সেই বিভাগটোত থাকিলে সেই বিভাগটোত আপুনি বহুত দিন থাকিলে এতিয়া সেই বিভাগটো আপোনাৰ হাতৰ পৰা গল্প বা দুখ থাকিলে নাই নাই এইটো মুখ্য মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোৰ লগত আলোচনা কৰিয়েই গোটেই কথাখিনি আগবাঢ়িছে আৰু তেখেতে তাতোকৈ মোক অধিক দায়িত্ব দিবলৈ বিচাৰিছে গতিকে মই সেই অধিক দায়িত্ব মই মূৰ পাতি ল'বলৈ আগবাঢ়িছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেধৰণে ভাবিছে সেইধৰণে এই আটাইকেইটা বিভাগত মই সুচাৰুৰূপে কাম কৰিলে স্বাস্থ্য বিভাগত কিবা কৰিবলগীয়া থাকি গ'ল নেকি কিবা স্বাস্থ্য বিভাগত কৰিবলগীয়া থাকি যোৱা তেনে কোনো বিষয় নাথাকে গতিকে এতিয়া এইটো কণ্টিনিউ প্ৰচেছ এই প্ৰচেছটোত স্বাস্থ্য বিভাগ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত তেখেতে বহুদিন ধৰি চলাই আহিছিল আৰু এতিয়াও মুখ্যমন্ত্ৰী ডাঙৰ হৈ থকা অৱস্থাত এই বিভাগটোৰ ওপৰত তেখেতৰ যথেষ্টখিনি সহযোগিতা আছিল আমি ভাবিছোঁ স্বাস্থ্য বিভাগৰ যিটো এচিভমেণ্ট সেইটো খুব ভাল ধৰণে আগবাঢ়ি যাব নতুনকৈ যিকেইটা বিভাগকে আগবাঢ়িবলৈ চবৰ লগতে আছে ট্ৰেন্সপ'ৰ্টৰ লগতো আছে এক্সাইজৰ লগতো আছে আৰু যদি ভাবোঁ যে আমি বাহিৰৰ পৰা অহা যি মাছৰ যিটো সৰবৰাহ এইটো যদি আমি বন্ধ কৰি আত্মনিৰ্ভৰশীল হ'বলৈ যাওঁ তেতিয়াহ'লে ইয়াতো এটা ডাঙৰ চেলেঞ্জ আছে চেলেঞ্জ সকলোতেই আছে এতিয়া মই বিভাগকেইটাৰ আঁতৰৰ পৰা আমি সকলোৱে দেখিছোঁ বিধায়ক হিচাপে দেখিছোঁ মানে মন্ত্ৰীসভাত থকা মন্ত্ৰী হিচাপে দেখিছোঁ নাগৰিক হিচাপে দেখিছোঁ কিন্তু বিভাগটো পৰিচালনা কৰাৰ ক্ষেত্ৰত যেতিয়া বিদৰ পৰা দেখা যাব মানে আইনৰ বন্দিত আইন কানুনৰ মাজত এটা বিভাগ আগুৱাই লৈ যোৱাৰ কথা আহিব তেতিয়া নিশ্চয় ইয়াৰ আমি ভবাতকৈ অকণমান তাৰ যিখিনি ব্যৱস্থা অকণমান হ'লেও তাতকৈ বেলেগ হ'ব গতিকে সেইখিনিৰ মাজত মোক সোমাই পৰিবলৈ দিয়ক মই সেইধৰণে আশা কৰিম যে মাননীয় মুখ্যমন্ত্ৰীৰ মানে পূৰা যিখিনি পৰামৰ্শ আৰু বিষয়াবৰ্গৰ যিখিনি সহযোগ তাৰ ক্ষেত্ৰত মই ভালকৈ আগবাঢ়ি যাব পাৰিম বুলি ভাবিছোঁ আপুনি লাভ কৰা বিভাগৰ ভিতৰত হৈছে অসম ৰাজ্যিক পৰিবহণ বিভাগটো আপোনাৰ পৰিবহণ বিভাগৰ সাধাৰণতে সমালোচনা হয় বিভাগটোক লৈ বিভিন্ন ধৰণৰ এটা এটা দিন আছিল অসম ৰাজ্যিক পৰিবহণ বিভাগৰ ওপৰতে নিৰ্ভৰ কৰি বিশেষকৈ যাত্ৰীৰ অহা যোৱা হৈছিল সেইটো প্ৰথম পৰিবহণ নিগম আৰম্ভ হোৱাৰ সময়ত আজিৰ দিনটোত এই পৰিবহণ অকল পৰিবহণ নিগমৰ ওপৰত নিৰ্ভৰ কৰি হোৱা নাই আমি আজি পৰিবহণ বিভাগটো আমি কম্পিটিশ্যনত আছোঁ প্ৰাইভেট ছেক্টৰতো আছে গতিকে তাৰ মাজত কেনেকৈ ছাৰ্ভাইভ কৰিব পৰা যাব সেই কথাখিনি নিশ্চয় ইয়াৰ উপায় ওলাব পৰিমল শুক্লবৈদ্য যিহেতু ইয়াৰ পূৰ্বে আছিলে গতিকে তেওঁৰ সৈতে আপুনি কিবা আলোচনা কৰিছে নেকি হয় তেখেতৰ লগত ইতিমধ্যে মই আপোনালোকে যিধৰণে এই গোটেই কথাখিনি গম পাইছে ময়ো ঠিক তাতকৈ কিছু আগত জানিছোঁ ইমানেই কথা গতিকে মই সেই পৰ্যায়লৈ যোৱা নাই কোনো বিষয়াক এতিয়ালৈকে লগ পোৱা নাই নিশ্চয় পাম প্ৰত্যেকটো বিভাগৰ বিষয়াসকলক পাম আৰু তাৰপিছত আগুৱাই প্ৰায় দুটা দশক মোৰ যদি ভুল হোৱা নাই অগপৰ এগৰাকী মন্ত্ৰীয়ে এক্সাইজ ডিপাৰ্টমেণ্টত পুনৰ ঘূৰাই ল'বলৈ সক্ষম হৈছে আপোনাৰো এতিয়া বহুতখিনি কৰণীয় আছে পূৰ্বৰো অভিজ্ঞতা বহুতখিনি আছে সেই সময়ত কাহিনী আৰু এতিয়াৰ যুগ বহুতখিনি মিলাই আপুনি চলিব লাগিব আগবাঢ়ি যাব জীৱনত বহুত চেলেঞ্জৰ মুখামুখি হৈছোঁ ক'ভিডৰো মুখামুখি হ'লোঁ স্বাস্থ্য বিভাগ হোৱাৰ পিছত গতিকে অতি নিষ্ঠা সততা আৰু অতি একাগ্ৰতাৰে যদি কাম কৰা যায় এনেধৰণৰ চেলেঞ্জবিলাক সমাধান হ'ল গাঁৱে ভূঞে এতিয়া মদৰ দোকান আৰু এইবিলাক লৈও সমাজত এটা বেয়া মেছেজ বাৰ্তা গৈয়ে আছে সেইখিনিও আপুনি এগৰাকী জাতীয়তাবাদী শক্তিৰ নেতা হিচাপে আপোনাৰো বহুখিনি কৰণীয় থাকিব এইটো চৰকাৰে যিটো পলিচি তাৰ ওপৰত নিৰ্ভৰ কৰিব চৰকাৰৰ পলিচি যি ধৰণে নিৰ্ধাৰণ হয় নিৰ্ধাৰণ হৈ আছে সেই ক্ষেত্ৰত আমি আগবাঢ়িবলৈ নিশ্চয় লাগিব কিন্তু স্বাস্থ্য সন্মত কথাখিনি ইয়াত বাদ পৰি যাব নালাগিব আৰু সেইটোৱেই নহয় মানে যিখিনিয়ে স্বাস্থ্যৰ ক্ষতি কৰে তেনে কামখিনি যাতে আমি কঠোৰ হাতেৰে বন্ধ কৰিম মানে সেই কথাখিনি সময়ত সমালোচনা আহিছে য'ত আচলতে স্বাস্থ্য বিভাগৰ দায়িত্ব আপুনি পূৰ্বতে আছিলে আৰু এতিয়া আবকাৰী বিভাগৰ দায়িত্ব

সমালোচনা এইবিলাক আমি আদৰণি জনাব লাগিব পৰিবহন বিভাগে চাব যাতে যোৱাবাৰ এশ কোটি টকাৰ ৰাজহেঁতেন এটা টাৰ্গেট দিয়া হৈছিলে এইবাৰ টাৰ্গেটটো যথেষ্ট বাঢ়িব সেই টাৰ্গেট আপোনাক ফুলফিল কৰিবলৈ আপোনাৰ থাকিব নিশ্চয় থাকিব নিশ্চয় থাকিব আৰু আমি মই এটা কথা আশা নকৰিম যে আমি যিটো টেক্স টেক্স এটা বেলেগ কথা আৰু ফাইন এটা বেলেগ কথা ফাইন বেছি হোৱা মানে আমি কি বুজিম যে অলপ গতিকে মই চেষ্টা কৰিম যে টেক্সটো বাঢ়ক আপোনাক এই দায়িত্বখিনি দিয়াৰ লগে লগে নিশ্চয় অসম গণ পৰিষদ শিবিৰৰ কাৰণেও সেইটো এটা ভাল উৎসাহজনক খবৰ তাৰ লগতে সাংগঠনিক এটা কথা এই বিষয়টোৰ পৰা আঁতৰি যে উজনি নামনিৰ প্ৰসংগ চলি আছে নামনি অসমত সংগঠনৰ হেৰি কেনেকুৱা ধৰণে চলি আছে যদি আমি কোকৰাঝাৰ আৰু ধুবুৰী লোকসভা চাওঁ তেনেহ'লে কিন্তু বিৰোধীৰ শক্তিটোত যদি এক কৰা যায় তেওঁলোক যথেষ্ট শক্তিশালী হৈছে তাত আমি নামনি আৰু উজনি বুলি কোনো ভাগ নকৰোঁ কাৰণ আমি জানে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়া বা এটা অসম আন্দোলনৰ মাজেদি আহিছোঁ গতিকে আমাৰ কাৰণে অসমখনক ক'তো বেলেগ বেলেগ দৃষ্টিক আমি চাই কেতিয়াও পোৱা নাই মনতো কেতিয়াও তেনেকুৱা কথা ভবা নাই আমাৰ দৃষ্টিত সেইটো নাই আমাৰ নামনি অসম মানে উজনি চব একেই গতিকে ইয়াত আমি ভাগ ভাগকৈ কথা নাপাতোঁ কিন্তু নামনি অসমৰ যিটো কথা কৈছে ধুবুৰী লোকসভা সমষ্টিটোৰ বিষয়টো বেলেগ সেইটো বাদ দি পেলাই বাকীবিলাক যদি চাই তাত সকলো ঠিকেই আছে কিন্তু সেই ধুবুৰী লোকসভা সমষ্টিটো এটা সময়ত অসম গণ পৰিষদৰ পোনপটীয়াভাৱে বিধায়ক হৈছিল মন্ত্ৰী হৈছিল গতিকে এইবিলাক ৰেকৰ্ড তাত আছে গতিকে নিশ্চয় অসম গণ পৰিষদৰ এটা ভেটি তাত বেয়া ছাব্বিশ্বৰ নিৰ্বাচনৰ দ্বাৰা অসম গণ পৰিষদে নিজা কেনে চিন্তা চৰ্চা কৰিছে অসম গণ পৰিষদৰ তলফৰ পৰা আমি বিধানসভা সমষ্টিবিলাকত এতিয়া দায়িত্ব অৰ্পণ কৰিছোঁ সাংগঠনিক দিশত আমাৰ আগবাঢ়িব পঞ্চায়ত ইলেকশ্যন আছে বা অন্য কাউঞ্চিলবিলাকৰ ইলেকশ্যন আছে বিভিন্ন ইলেকশ্যন হ'ব বা ইলেকশ্যন আছে গতিকে আটাইবিলাকতে আমি সম্পূৰ্ণৰূপে আমি জড়িত হ'ম আৰু অসমৰ একমাত্ৰ আঞ্চলিক দল অসম গণ পৰিষদ হিচাপে ৰাইজে আমাক আদৰি ল'ব আৰু ৰাইজৰ ওচৰত আমি ৰাইজৰ মনৰ কথা যিখিনি আছে সেইখিনি কথালৈ আগবাঢ়োঁ অলপ প্ৰশ্ন সুধিব বিচাৰিছিল যে দুহেজাৰ একৈশৰ পিছত যেতিয়া মন্ত্ৰীসভা ৰাজ এজন বিধায়কে মন্ত্ৰীত্ব পাব বুলি আশা কৰি থকা হৈছে যিহেতু হনিমোহন চৌধুৰীক দিয়া হোৱা নাছিল এতিয়া আকৌ সম্প্ৰসাৰণৰ কথা যিহেতু আহি আছে আছিলে কেশৱ মহন্তৰ সৈতে আছুতীয়া এক সাক্ষাৎকাৰ য'ত আজি যিহেতু দপ্তৰ সলনি কৰাৰ কথা আহিলে তেতিয়া সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত তেওঁ এনেধৰণে জনালে এইবাৰ আমি অন্য প্ৰসংগলৈ আহিছোঁ মীৰা বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা ল'ব প্ৰদেশ কংগ্ৰেছে মীৰা বৰঠাকুৰৰ সন্দৰ্ভত এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দলৰ ভিতৰৰ কথা ভিতৰতে ক'ব লাগে বুলি মন্তব্য কৰি দলৰ কথা বাহিৰত ক'ব নালাগে বুলি প্ৰকাশ কৰিলে ভূপেন বৰাই আমি হাত সাৱটি বহি থকা মানুহ নহয় বুলি মন্তব্য কৰি যিয়ে দলৰ বিৰুদ্ধাচৰণ কৰিছে ব্যৱস্থা লোৱা হ'ব বুলিও মন্তব্য কৰিলে ভূপেন বৰাই এই বিষয়ে অনুশাসন ভংগ কমিটিৰ বৈঠকত সিদ্ধান্ত লোৱা হ'ব বুলিও তেওঁ প্ৰকাশ কৰি বেলেগক ভুল পোৱাৰ আগতে নিজে শুদ্ধ হ'ব লাগিব বুলি মন্তব্য কৰে কংগ্ৰেছক ৰাইজে আজিকালি শুভ দৃষ্টিৰে চাইছে বুলিও মন্তব্য কৰিলে ভূপেন বৰাই মাজত মাত্ৰ তিনিটা দিন আৰু এই তিনিটা দিনৰ পাছতে নীলাচলৰ বুকুত আৰম্ভ হ'ব মহা অম্বুবাচী মেলা অম্বুবাচী মেলাৰ বাবে সাজু হৈছে জিলা প্ৰশাসন মন্দিৰ কৰ্তৃপক্ষ অম্বুবাচী মেলালৈ সোধ বব লাখ লাখ ভক্তৰ ইতিমধ্যে সকলোৱে সাজু হৈছে সাজু কৰি তোলা হৈছে নীলাচল দৰ্শন কৰা ভক্তসকলে স্নান কৰি দৰ্শন কৰে বশিষ্ঠাশ্ৰম দেৱালয়ো নীলাচলৰ সমান্তৰালকৈ সন্ধ্যাচলৰ বুকুত উদ্ভাসিত হ'ব আলোকসজ্জাৰে ভক্তক আদুৰিবলৈ সাজু মন্দিৰ কৰ্তৃপক্ষ বিগত বৰ্ষত অম্বুবাচীৰ সময়ত এক লাখতকৈ অধিক ভক্তৰ সমাগম হৈছিল

যি নীলাচলৰ বুকু আছে নীলাচলৰ বুকুত তেখেতসকলে প্ৰাৰ্থনা কৰাৰ পিছত যি এই মন্দিৰ চোৱা আছে বশিষ্ঠ আশ্ৰম দেৱালয়ত গা ধুবলৈ বা স্নান কৰিবলৈ ভক্ত আহে আৰু তাৰে পূৰ্বে যি চোৱা যায় বশিষ্ঠ আশ্ৰম দেৱালয় সাজু হৈ উঠিছে বিশেষকৈ সেই সময়ছোৱাত প্ৰবৃত্তি আৰু নিবৃত্তিৰ সময়ছোৱালৈকে যি চোৱা যায় বৈশিষ্ট আশ্ৰম দেৱালয় দুৰ্গা মন্দিৰ আৰু সমান্তৰাল হৈ গণেশ মন্দিৰ বন্ধ থাকিব তাৰ বাহিৰে কিন্তু দেৱালয় খোলা থাকিব বুলি ইয়াৰে যি পুৰোহিত আছে মূল পুৰোহিত জনাইছে আৰু আমাৰ সৈতে মূল পুৰোহিতগৰাকী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম বেছিদিন নাই মাজত আৰু তিনিটা দিন আছে কি ধৰণে সাজু হৈছে আপোনালোকে ঐ কিবাৰৰ নিচিনা এইবাৰ আমাৰ বশিষ্ঠ দেৱালয় অম্বুবাচী মেলা উদ্দেশ্যে সম্পূৰ্ণ সাজু আমাৰ চৰকাৰৰ ফালৰ পৰা প্ৰশাসনৰ পৰা আমাৰ তেওঁলোকক থকাৰ সুবিধা বা পানীৰ সুবিধা লেট্ৰিনৰ সুবিধা গোটেইখিনি কৰি দিব বাইছ বাইছ তাৰিখে ৰাতিপুৱা আঠ বাজি পঁয়ত্ৰিছ মিনিট একশ বিয়াল্লিছ ছেকেণ্ডত অম্বুবাচী প্ৰবৃত্তি হ'ব তেতিয়া আমাৰ মন্দিৰ বন্ধ থাকিব আৰু ছাব্বিছ পঁচিছ তাৰিখ ৰাতি অম্বুবাচী নিবৃত্তি হ'ব তেতিয়া যদিও পঁচিছ তাৰিখে বাৰু আমি ছাব্বিছ তাৰিখে মন্দিৰ খুলিম গতিকে এইকেইদিনত ভক্তৰ যথেষ্ট ভিৰ হয় আৰু তেওঁলোকে ভাণ্ডাৰৰ কাৰণে ব্যৱস্থা কৰা হৈছে বহুত ভক্তই ভাণ্ডাৰ নিজে নিজে কিছুমানে তেওঁলোকে ব্যৱস্থা কৰি যোৱাবাৰো কৰিছিলে এইবাৰো তেওঁলোকে সুধিব আহি আছে যে কেনেকুৱা কেনেকুৱা কি কৰা যাব আমি বোলো আপোনালোকে যেনেকুৱা সুবিধা আগৰ নিচিনা তেনেকুৱা কৰিব আমি গোটেইবিলাক তেওঁলোকে নিজে আহি ভাণ্ডাৰৰ ব্যৱস্থা কৰিব কিমানমান দৰ্শক আহিব বুলি ভাবিছে যোৱাবাৰ ভক্ত কিমান আহিছিলে যোৱা যোৱাবাৰতো আমাৰ এক লাখৰ ওপৰৰ আছিল এইবাৰো তেনেকুৱা আমাৰ এক লাখৰ ওপৰতে হ'ব কাৰণ কামাখ্যাত যিবিলাক ভক্ত আহিব তেওঁলোকে এবাৰ বশিষ্ঠক আহিব বৈশিষ্ট দৰ্শন কৰি ইয়াত গা ধুই প্ৰত্যেকেই বাবাক দৰ্শন কৰি তেওঁলোকে ইয়াৰ পৰা যায় সন্ধ্যাসলৰ বুকুলৈকে তাত পৰিদৰ্শন কৰাই চত ইয়াত আহিবলগীয়া কিবা এটা নিয়ম আছিল নিয়ম নাই কিন্তু মাক যেতিয়া নৰ্থ ইষ্ট আৰু উত্তৰ পূৰ্বাঞ্চল বুলি ক'লে কামাখ্যা কামাখ্যাক দৰ্শন কৰাৰ কাৰণে বহুত ভক্তপ্ৰাণ ৰাইজ বাহিৰৰ পৰাও আহে গোটেই ভাৰতবৰ্ষৰ বাহিৰৰ পৰাও আহে আহি তেওঁলোকে যিহেতুকে কামাখ্যা দৰ্শনত কামাখ্যাৰ দৰ্শন হোৱাৰ পিছতে বশিষ্ঠ ৰামৰ গুৰু বৈশিষ্ট মহামণি তেওঁক দৰ্শন কৰাৰ কাৰণে ভক্তসকলে ইয়ালৈ আহে স্নান কৰাৰ কিবা এটা যিহেতুকে ইয়াত বৈশিষ্ট গংগা বৈশিষ্টমণি আবাহন কৰি গংগা লৈ আহিছিলে সন্ধ্যাচল পৰ্বতৰ পৰা সেই সন্ধ্যাচল পৰ্বত সৌন্দৰ্যৰ কাৰণে তাত যিটো গংগা নামি আহিছে সেই গংগা স্নান কৰি বহুত পুণ্যপ্ৰাপ্তি হয় গতিকে সেই পুণ্যপ্ৰাপ্তিৰ কাৰণে তেওঁলোকে যিহেতুকে ভক্তসকলে নিজৰ মাৰ কামাখ্যাক দৰ্শন কৰি তেওঁ নিজৰ নিজৰ মনৰ বাঞ্ছা পূৰ্ণ কৰাৰ কাৰণে আহি ইয়াতো তেওঁলোকে বৈশিষ্ট্য সাধনা কৰা পীঠ গতিকে সাধনা কৰি গতিকে তাত তেওঁ পাইছিল গতিকে ইয়াতো তেওঁ স্নান কৰি বাবাক বশিষ্ঠক দৰ্শন কৰি তেওঁলোকে কামাখ্যা মাক দৰ্শন কৰে যি মাহত্ব থাকে সেই মাহত্বৰ কথা ক'লে যে সন্ধ্যা ললিতা কান্তাৰ সংগমস্থলী গংগাৰ এক প্ৰকাৰ তেখেতসকলে গংগা বুলি মানে এই অঞ্চলত আৰু সেই সন্ধ্যাস্থলৰ বুকুৰ পৰা অহা গংগা নৈত এবাৰ স্নান কৰিবলৈ সকলো ভক্তই ভিৰ কৰে আৰু ইয়াতে স্নান কৰাৰ পিছতে বশিষ্ঠ আশ্ৰম দেৱালৈত প্ৰৱেশ কৰি তেখেতসকলে পূজা পাঠখিনি কৰা পৰিলক্ষিত হৈছে

এতিয়াও কৃত্ৰিম বানত কক বকাই আছে মহানগৰীৰ কিছু কিছু অঞ্চলৰ লোক কিছু কিছু অঞ্চলত বান্ধ কমিছে যদিও বহু ঠাইত বিশেষকৈ হাতীগাঁও হওক ৰুক্মিণীগাঁও এনেধৰণে একাংশ অঞ্চল য'ত এতিয়াও কৃত্ৰিম বান্ধ আছে যাৰ ফলত আজিও গৃহবন্দী হৈ আছে মহানগৰীৰ একাংশ অঞ্চলৰ ৰাইজ অৱশ্যে নিশাটো বৰষুণ দিয়াৰ পিছত পুৱাৰ ভাগলৈকে এই পানীখিনি জমা হৈ থাকে কিন্তু তাৰপিছতে লাহে লাহে পানীখিনি নাইকিয়াও হয় একাঠো পৰ্যন্ত পানী জমা হোৱাত সেই সময়ছোৱাত যথেষ্ট সমস্যাৰ সৃষ্টি এইবাবে হয় কাৰণ পুৱাৰ ভাগত সকলো বিদ্যালয়লৈ ওলাই আহিব লাগে গতিকে এই ক্ষেত্ৰত গুৱাহাটী কৃত্ৰিম বাদমুক্ত কৰিবলৈ মিছন ফ্লাড ফ্ৰী অভিযান লৈছিল যদিও সেয়া সাৰ্থক হোৱা নাই চৰকাৰৰ এই প্ৰচেষ্টা বুলি ৰাইজে ইতিমধ্যে অভিযোগ আনিছে কেইবা ঠাইতো আমি দেখুৱাইছোঁ দৃশ্য যিহেতু বিভিন্ন ধৰণে আচলতে এই ফ্লাড ফ্ৰী ব্যৱস্থাখিনি কৰি থকা হৈছিলে যদি পোৱা যায় হাতীগাঁও বা ইফালে ৰুক্মি গাঁও এই অঞ্চলকেইটাত সাধাৰণতে বহুখিনি তাত নিৰ্মাণ কাৰ্য চলোৱা হৈছিলে এতিয়াও পানী হয় কিন্তু অৱশ্যে পানী বহু সময় নৰয় কিন্তু তথাপিতো এজাক বৰষুণতে যথেষ্ট পানী জমা হয় যাৰ ফলত যাতায়তত যথেষ্ট অসুবিধাৰ সৃষ্টি হয় কেইবাটাও দৃশ্য আমি দেখুৱাইছোঁ কেইবাটা ঠাইৰো দেখুৱাইছোঁ তাৰে হাতীগাঁও ৰুক্মিগাঁও চানমাৰী ইফালে ৰাজগড়ত পানী অনিল নগৰত সদায় পানী হৈ থাকে বিশেষভাৱে অনিল নগৰৰ পানীৰ সমস্যাটো বা ইফালে যদি হাতীগাঁও ৰুক্মিগাঁৱৰ পানীৰ সমস্যাটো প্ৰায়ে হৈ থাকে কিন্তু এইবেলি ৰুক্মিণী গাঁৱৰ পানী বা হাতীগাঁৱৰ পানীৰ ক্ষেত্ৰত অকণমান তাত কম হৈছে কাৰণ বহু সময় পানীটো জমা হৈ নাথাকে কিন্তু যদি আমি অনিল নগৰৰ কথা চাওঁ যে বাৰম্বাৰ তাত বিভিন্ন পন্থাৱে অৱলম্বন কৰাৰ পিছতো কিন্তু একে অৱস্থাই হৈ আছে আগবঢ়াম অসীম দত্ত প্ৰতিবেদন আৰু তাৰ পিছতে গুৱাহাটী মহানগৰীৰ জলপ্ৰলয় আৰু এই মুহূৰ্তত মই উপস্থিত আছো হাতীগাঁও চিজুবাৰী পথত আৰু হাতীগাঁও চিজুবাৰী পথৰ বিষ্ণুজ্যোতি পথত এই মুহূৰ্তত মই উপস্থিত আছো বিষ্ণুজ্যোতি পথৰ মই এই মুহূৰ্তত কিছু দৃশ্যাংশ দেখুৱাইছো এনেদৰে এজাক মাত্ৰ বৰষুণৰ পিছতে এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ আহ জলমগ্ন হৈ পৰিছে এক প্ৰকাৰ জলমগ্ন হৈ পৰিছে এই পথ আৰু জলগ্ন হবলৈ ধৰিছে মহানগৰীত পথ জলম হবলৈ ধৰিছে কি ক'ব আছে বস্তু পেলাওঁ তাৰমানে কি ক'ব যিহেতু প্ৰতিদিনে বানৰ এই যি সমস্যা এই সমস্যাই দেখা দিছে কি ক'ব যেতিয়া বাহনখন লৈ অহা যোৱা কৰে নিশ্চয় অসুবিধাৰ সন্মুখীন হয় অসুবিধাটো দেখা পাইছে গোটেই গুৱাহাটীখন আনপ্লেণ্ড হৈ গৈছে ৰাস্তা উপ লাভ হোৱা নাই ইয়াত চাইণ্টিফিক কিছুমান কাৰণ আছে টেকনিকেল কাৰণ আছে ইয়াত যিবিলাক অৰিজিনেল যিবিলাক ৰিভাৰ আছিলে নালা আছিলে সেইবিলাক ৰিছেকশন ডিগ্ৰেডিং কৰিব লাগে সেইবিলাকৰ অৰিজিনেল শ্বেপ যিটো আছে সেইটোত আনিব লাগে এনে ৰাস্তা ঘৰ কৰিছে চব মানুহৰ ঘৰত এতিয়া পানী এই এতিয়া ছমাহে হোৱা নাই এই ৰাস্তাটো কমপ্লিটেই হোৱা নাই এটা বানপানীৰ পিছত একদম পূৰা ডেমেজ হৈ গৈছে তাৰ ফুলৰ বাবে হৈছে বুলি ভাবে টেকনিকেল চুপাৰভিজন গভৰ্ণমেণ্টে চেংচন দিছে ৰীতিমতে চেংচন দিছে টকা পইচা দিছে কাম কৰিব লাগে দিছে ছুপাৰভিজন হোৱা নাই নিশ্চিতভাৱে আচলতে চৰকাৰে টকা পইচা দিছে বা চৰকাৰৰ ফালৰ পৰা যেনেদৰে কামসমূহ কৰিব লাগে তাৰ বাবে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে কিন্তু কাৰ্যক্ষেত্ৰত সেই আঁচনিসমূহ কিন্তু ৰূপায়ণ হোৱা নাই যাৰ ফলত এই যি পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই পৰিৱেশ সূচাইছে প্ৰতিদিন নিতৌ যদি আমি কওঁ নিতৌ আচলতে এনেদৰেই পৰিৱেশ দেখিবলৈ পোৱা যায় গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চল মই ইতিমধ্যে কৈছোঁৱেই নতুন নতুন বিভিন্ন পথ আচলতে এনেদৰে জলমগ্ন হৈছে প্ৰতিটো দিনে আগত বা যোৱা বছৰটোত বিগত বৰ্ষটোত যিসমূহ অঞ্চল প্লাৱিত হোৱা নাছিল জলমগ্ন হোৱা নাছিল শেখ বিচ্ছিন্নতাবাদী নেতা গুরুপান্তন্ত সিং পান্নুুনক হত্যার ষড়যন্ত্র অভিযোগ গ্রেপ্তার হওয়া নিখিল গুপ্তাক আমেকালে প্রত্যার্পন করেছে চেক গণরাজ্যরপা ভারতীয় নগরিক নিখিল গুপ্তায় শিখ বিচ্ছিন্নতাবাদী নেতা গুরুপান্তন্ত সিংক ধনের বিনিময় হত্যার ষড়যন্ত্র রচনা করেছিল ফেডারেল ব্যুরো অব প্রেজেন্সে জানি এই কথা আমেৰিকাৰ অনুরোধ চেক গণরাজ্য জুন মাহত গ্রেপ্তার করা হয়েছে নিখিল গুপ্তাক সোমবার আমেকালে প্রত্যারণ করার পাছতে ফেডারেল আদালত হাজির করি হয় নিখিল গুপ্তাক বা বছৰে নিখিল গুপ্তাক ব্রুকলি মেট্রোপলিটান ডিটেইন কেম্পত ৰখা হয়েছে যত বিদেশী বন্দীসলক বিশেষ সুবিধা আই নিরীক্ষণত রাখা হয়েছে উল্লেখযোগ্য যে ভারতের শিখ বিচ্ছিন্নতাবাদী নেতা গুরবন মন সিংক হত্যার চেষ্টা চলাইছিল এটা চক্র শিখ বিচ্ছিন্নতাবাদী নেতাজনক হত্যার বাবে সুপারি দিয়ার অভিযোগ করেছে নিখিল গুপ্তার বিুদ্ধে এইবাৰ ভাগ্যোদ্বয় হ'ব পাৰে অসমৰ ক্ৰিকেটৰ ৰিয়ান পৰাগৰ জিম্বাবুৱে ভ্ৰমণত টিম ইণ্ডিয়াৰ অন্তৰ্ভুক্ত হ'ব পাৰে ৰিয়ান জিম্বাবুৱে ভ্ৰমণ কৰিবলগীয়া ভাৰতীয় দলত ৰিয়ান পৰাগে স্থান পোৱাৰ সম্ভাৱনা আছে বিশ্বকাপৰ পিছতেই জিম্বাবুৱে অভিমুখে ৰাওনা হ'ব টিম ইণ্ডিয়া বহুকেইগৰাকী চিনিয়ৰ খেলুৱৈ জিৰণি ল'ব তিনি চাৰিদিনৰ ভিতৰতে বি চি চি আইৰ পৰা ৰিয়ানলৈ ফোন কল অহাৰো সম্ভাৱনা আছে ছয় জুলাই সাত জুলাই দহ জুলাই তেৰ জুলাই আৰু চৈধ্য জুলাইত আছে টি টুৱেণ্টি খেল নিয়মীয়া অনুশীলনৰ বাবে বৃহস্পতিবাৰে ৰিয়ান পৰাগ যাব নাগপুৰলৈ দুদিনৰ পিছতে বি চি চি আইৰ নিৰ্বাচনক নির্বাচক সকলে দল নির্বাচনের সভাত মিলিত হব আইপিএল উন্নত ৰিয়ানৰ টিম ইন্ডিয়ার বাদ মুি হওয়ার সম্ভাবনা আছে কেবাগী জ্যেষ্ঠ লোৱাৰ বাবে ৰিয়ানে আমন্ত্রণ পাব পাৰে ছয় পৰা টিম ইন্ডিয়ার জিম্বাবুয়ে ভ্রমণের প্রথম টি টুয়েন্টি ম্যাচ এগারো জুন সংঘটিত ডিফুর সুকুড়ি ইসপির হত্যাকাণ্ড নতুন মূর পিতৃৰ পৰকীয়া প্ৰেমৰ বাবে পুত্ৰই হত্যা কৰিছিল চুকুৰি টিচুপিক আৰক্ষীৰ তদন্তত এই চাঞ্চলকৰ তথ্য পোহৰলৈ আহিছে মুকৰাং টেৰাং নামৰ যুৱকজনে পিতৃ হৰসিং টেৰাঙেৰে সম্পৰ্ক প্ৰেমৰ সম্পৰ্ক আছিল চুকুৰি টিচুপিত প্ৰায় তিনি বছৰ ধৰি এই প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল মুকৰাং টেৰাঙৰ পিতৃয়ে মুকৰাঙৰ স্বীকাৰ উক্তি অনুসৰি চুকুৰি টিচুপিক ঘৰ নিৰ্মাণ কৰি দিছিল মুকৰাঙৰ পিতৃ হৰ সিং টেৰাঙে চুকুৰি আৰু হৰ সিঙৰ প্ৰেমৰ কথা জানিছিল চুকুৰীৰ ভগ্নীয়েও দেউতাকৰ অবৈধ প্ৰেম সহ্য হোৱা নাছিল মুকৰাঙৰ যাৰ পৰিণতিত চুকুৰীক চুপাৰী কিলাৰ হত্যা কৰাইছিলঙে মুকৰাঙক সহযোগ কৰিছিল ৰাংচিনা ৰংপি প্ৰবীণ ৰংপী আৰু কোনো লোকে ইয়াৰ প্ৰবীণ ৰংপী আছিল প্ৰাক্তন বিদ্ৰোহী সংগঠন কে পি এল টি আৰৰ সদস্য ডিমাপুৰৰ পৰা পঞ্চাছ হাজাৰ টকাত অনা হৈছিল এটা ছেভেন পইণ্ট ছিক্স ফাইভ পিষ্টল সেই পিষ্টলেৰে হত্যা কৰা হৈছিল চুকুৰি হত্যাকাণ্ডৰ দিনা মুকৰাং তেৰেঙৰ বন্ধুৰ সৈতে চাৰিওজনে ডিফুৰ কামাখ্যা হোটেলত কোঠাত বাহৰ পাতিছিল চুকুৰি টিচুপিক হত্যাৰ পাছত মাটি পুঙৰ দলদলি ধনশিৰি পথত হত্যা কৰা হৈছিলে আৰু তাৰপিছতে পিষ্টলটো কলপাতে মেৰিয়ে লুকুৱাই থোৱা হৈছিলে এঘাৰজনৰ পাছতে পলাতক আছিলৰ পাছত মুকৰাং আৰু ৰাং চিঙাক নামৰ ব্যক্তিজনে যিটো পিষ্টলেৰে গুলি মাৰিছিল সেই পিষ্টলটো দি পেলাই এখন বাৰীত লুকুৱাই থৈছিলে যোৱাকালি পিষ্টলটো উদ্ধাৰ কৰা হ'ল আৰু গোটেই যি যি তাতে জড়িত হৈ আছে এই গোটেই ঘটনাটোৰ লগত এই সকলোকে আমি ইতিমধ্যে আইডেণ্টিফাই কৰিছোঁ আৰু আমি এই তিনিজন যুৱকক ইতিমধ্যে আমি কৰায়ত্ব কৰিছোঁ আমি আৰু পৰৱৰ্তী পৰ্যায়ত এই ইয়াৰ যিটো কাৰণ কি কাৰণে হত্যা কৰিলে সেয়াও আমি কিছু প্ৰাৰম্ভিক আমাৰ তদন্তত আমি গম পাইছোঁ যুৱতীগৰাকীৰ মুকৰাং বোলা ব্যক্তিজনৰ দেউতাকৰ লগত এক ধৰণৰ সম্পৰ্ক আছিল বুলি এটা তথ্য আমাৰ ওচৰলৈ আহিছে আৰু সেই তথ্য সেই সেই সম্পৰ্ক হোৱাৰ কাৰণে কিছু অশান্তি হোৱাৰ ফলস্বৰূপে এই ঘটনাটো ঘটিছে বুলি আমি পিছত আমি জানিব পাৰিছোঁ আৰু আমি অনাগত সময়ত তদন্তত বাকী কথা আমি জানিব পাৰিম আমি এতিয়ালৈকে কেইবাজনো মানুহৰ নামো পাইছোঁ এই গোটেই কনস্পিৰেচিটোত আমি সকলো তথ্য এতিয়া জনাব বিচৰা নাইকিয়া কাৰণ কিছু লোক ধৰিবলৈ বাকী আছে আৰু আৰু হয়তো নতুন কিবা এংগলো আহিব পাৰে গতিকে আমি পাঁচ ছজন মানুহক ইতিমধ্যে আইডেণ্টিফাই কৰিছোঁ আৰু বাকী তদন্তৰ কালত কিবা নতুন থাকিলে আপডেট আপোনালোকক দিম আমি এন আৰ চিৰ সম্পৰ্কে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ এন আৰ চিৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱশৰ্মাৰ অসমৰ অবৈধ অনুপ্ৰৱেশকাৰী জলন্ত সমস্যা সন্দৰ্ভত ব্যাখ্যা আগবঢ়াই তেওঁ উল্লেখ কৰে যে এন আৰ চিৰ প্ৰচলনে এই সমস্যাৰ সমাধান আনিব বুলি বহুতে আশা কৰিছিল কিন্তু মূৰকত এই সমগ্ৰ প্ৰক্ৰিয়াটোৱে মুখ ঠেকেচা খোৱা বুলি আক্ষেপ প্ৰকাশ কৰিছে শৰ্মাই লগতে তেওঁ উল্লেখ কৰে যে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াৰ প্ৰথমজন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ কাৰ্যকালত হোৱা খেলি মেলিৰ বাবেই এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াটো বিপথে গতি কৰিছে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ নহওঁতে ডেপুটেশ্যনৰ প্ৰতীক হাজেলা ভূপাললৈ যোৱাৰ পাছত শৰ্মাই ৰাজ্যিক সমন্বয়কৰ পদত অধিষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰীলৈ দিয়া পত্ৰখনত শৰ্মাই উল্লেখ কৰিছে যে একমাত্ৰ হাজেলাৰ আমোলত হোৱা খেলিমেলিৰ বাবে লাখ লাখ সন্দেহজনক নাগৰিকৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত কৰা হৈছিল ইয়াৰ বিপৰীতে বহু থলুৱা লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল এন আৰ চিত লগতে হাজেলাৰ আমোলত চূড়ান্তভাৱে বিত্তীয় খেলি মেলি হোৱাৰ কথাও পোহৰলৈ আনিছে এই পত্ৰখনত আকৌ বাৰীখিনিতে উল্লেখ কৰিছোঁ যে এখন পত্ৰ যিহেতু প্ৰেৰণ কৰা হৈছে পত্ৰখন প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে এন আৰ চি সম্পৰ্কে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ এই পত্ৰ প্ৰেৰণ কৰিছে এন আৰ চিৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱ শৰ্মাই অসমৰ অবৈধ অনুপ্ৰৱেশকাৰী জ্বলন্ত সমস্যা সন্দৰ্ভত ব্যাখ্যা আগবঢ়াই এই পত্ৰখনত তেওঁ উল্লেখ কৰিছে যে এন আৰ চিৰ প্ৰচলনে এই সমস্যাৰ সমাধান আনিব বুলি বহুতে আশা কৰিছিল কিন্তু মূৰকত এই সমগ্ৰ প্ৰক্ৰিয়াটো মুখ ঠেকেচাক হোৱা বুলি আক্ষেপ প্ৰকাশ কৰিছে শৰ্মাই লগতে তেওঁ উল্লেখ কৰিছে যে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াত প্ৰথমজন ৰাজ্য সমন্বয়ক প্ৰতীক হাজেলাৰ কাৰ্যকালত হোৱা খেলিমেলিৰ বাবে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াটো বিপথে গতি কৰিছে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ নহওঁতেই ডেপুটেশ্যনত প্ৰতীক হাজেলা ভূপাললৈ যোৱাৰ পাছত শৰ্মাই ৰাজ্যিক সমন্বয়কৰ পদত অধিষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰীলৈ দিয়া পত্ৰখনত শৰ্মাই উল্লেখ কৰে যে একমাত্ৰ হাজেলাৰ আমোলত হোৱা খেলিমেলিৰ বাবে লাখ লাখ সন্দেহজনক নাগৰিকৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত কৰা হৈছিল অৱশেষত ছিকিমত আৱদ্ধ হৈ থকা বাৰশ পৰ্যটকৰ চৌষষ্ঠিগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল সোমবাৰে খৰশ্ৰোতা তৃষ্টা নৈৰ ওপৰত থকা ভগ্ন দলংখন মেৰামতি কৰাৰ পাছতে যোগাযোগ ব্যৱস্থা কিছু উন্নত হৈছে চুংঠাং আৰু মংগনৰ মাজত পথ সংযোগ স্থাপন হৈছে হেলিকপ্তাৰে উদ্ধাৰ অভিযান ব্যৰ্থ হোৱাৰ পাছতে পথেৰে পৰ্যটকসকলক উদ্ধাৰ কৰিছে প্ৰশাসনে দ্ৰুত গতিত চলি আছে উদ্ধাৰ অভিযান প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত কিছু ব্যাঘাত জন্মিছে যদিও তিষ্ঠা নৈৰ দলঙেৰে অব্যাহত ৰাখিছে আৱদ্ধ পৰ্যটকক উদ্ধাৰৰ ক্ষেত্ৰত এছ ডি আৰ এফ এন ডি আৰ এফ আৰু সেনা উদ্ধাৰকাৰী দলে নিৰন্তৰ কাম কৰি আছে পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰ অভিযানত সহযোগ কৰিছে বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনেও বাৰ আৰু তেৰ জুনত হোৱা ধাৰাসাৰ বৰষুণৰ পাছতে ছিকিমত ভয়ংকৰ ভূমিস্খলন আৰু বানে প্ৰলয়ৰ সৃষ্টি কৰিছিল একাধি পথ টিষ্টানৰ পানীৰ ঢলে উটুৱাই নিছিল ভূমিস্খলনতো বহুকেইটা পথ আবদ্ধ হৈ পৰিছিল আটাইকেইটা বেছিকৈ ক্ষতিগ্ৰস্ত হৈছিল ছিকিমৰ মংগন জিলাত বেছিভাগ অঞ্চলত বহি বিশ্বৰ সৈতে সংযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছিল ফলত লাছুং চহৰত আবদ্ধ হৈ পৰিছিল প্ৰায় বাৰশ পৰ্যটক ইয়াৰ ভিতৰত আছিল পোন্ধৰগৰাকী

बहुत तेजी से हमारे लिए रास्ता निकालते हुए आज हम लोग तो रेस्क्यू करके हमें सेफ पहुंचा रहे हैं इसके लिए हम बिहारो को बहुत-बहुत थैंक यू बोलना चाहते हैं ए टू माइथन स्टील न हो ओ सुरसुपुरिया हकोले लोग आइस स्ट्रांग मनी माइथन स्टील